জয় জয়তে সংবাদ মাধ্যমৰ সন্মানীয় সদস্যসকললৈ মই শ্ৰী শ্ৰী বাসন্তী দেৱীৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। আজি আমাৰ এইবেলি 36 সংখ্যক শ্ৰী শ্ৰী বাসন্তী পূজাৰ সপ্তমী বিহিত পূজা। আজি এই পূজাৰ লগত সংগতি ৰাখি প্ৰথমতে ৰাতিপুৱা প্ৰথম কাৰ্যসূচী ধৰ্মধ্বজা উত্তোলন, তাৰপিছত দাৰু হেৰি কাৰ্যালয় উন্মোচন, কাৰ্যালয় উন্মোচনৰ পাছতে স্মৃতিতৰ্পণ অনুষ্ঠান, আৰু স্মৃতিতৰ্পণ অনুষ্ঠানৰ পাছত আমাৰ স্বচ্ছ ভাৰত অনুষ্ঠানটি ৰূপায়ণ হয়, আৰু তাৰপাছত বৰ্তমানৰ এই মুহূৰ্ততে আমাৰ মুখ্যধাৰ অনুষ্ঠান। আমাৰ মুখ্যধাৰ অনুষ্ঠান হিচাপে আমাৰ মাননীয় শৰ্মাদাই ইতিমধ্যেই আপোনাসবৰ ওচৰত দাৰ উন্মোচন কৰি সুন্দৰ ভাষণ ৰাখিলে, বা তেখেতে তত্ত্বগধুৰ ধুনীয়াকৈ আমাৰ কিছুমান মানে শুনি নাজানা কথাৰ আভাস দিলে, তাৰ বাবে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে আজি ইয়াৰ পাছত আমাৰ অন্যতম কাৰ্যসূচী আছে সাংস্কৃতিক শোভাযাত্ৰা। ইতিমধ্যে আমাৰ শোভাযাত্ৰাৰ শুভাৰম্ভণি কৰিবলৈ আমাৰ মাজত আজি উন্মোচন ডাঙৰীয়াক আমি আমন্ত্ৰণ কৰিছোঁ। ইতিমধ্যে তেওঁ আমাৰ মাজত উপস্থিত হৈছে আৰু আমাৰ সন্মুখতে আমাৰ সকলোৱে যাক আমি ভগৱান হিচাপে আমি গজাননক পূজা অৰ্চনা কৰোঁ, তেওঁ গজানন আহি উপস্থিত হৈছে। আমি আজি কিছু সময়ৰ পাছতে গজাননক সৰগত কৰি আমি আমাৰ আজি সাংস্কৃতিক শোভাযাত্ৰা ৰূপায়ণ কৰিবৰ কাৰণে আমি মানস কৰিছোঁ। গতিকে আজি এই কাৰ্যসূচীৰ পাছত আমাৰ ৰাতিলৈকো অন্যতম কাৰ্যসূচী আছে, সেই কাৰ্যসূচীসকলসমূহ সুন্দৰভাৱে ৰূপায়ণ হ'ব বুলি মা ভগৱতীৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।